অসমীয়া ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম। আজি বনাব লৈছোঁ মটৰ পুৰি। হয়, সেই যে সেউজীয়া খাই ভাল লগা মটৰবিধ ঠাণ্ডা দিনত ওলাই যে সেয়া মটৰৰ কথাই কৈছোঁ। আহকচোন আজি সেয়াৰ পৰা মটৰ পুৰি বনাওঁ। এই মটৰ পুৰি খাবলৈ খুব সোৱাদ লগা হয়, একদম মানে গোন্ধটো আপোনাৰ পকৰি পিঁয়াজিৰ দৰে। ভজাৰ পিছৰ কথা কৈছোঁ দেই, খুব ভাল লাগে। আহকচোন আজি বনাওঁ মটৰ পুৰি তেনেহ'লে। প্ৰথমে এখন কেৰাহীত নামমাত্ৰ তেল দিব। তেল দি তাতে অকণমান হালধি দিব। হালধি দিয়া হ'লে তাতে এটা কুটি লোৱা পিঁয়াজ দি দিব। এতিয়া সেই পিঁয়াজতে নিমখ অকণমান দিব, নিমখ সোৱাদ অনুযায়ী দিব। আৰু নিমখ দিলে কি হয়, পিঁয়াজ সোনকালে সিজাত সহায় কৰে। গতিকে সদায় পিঁয়াজ ভাজোঁতে নিমখ অকণ দি দিব, সোনকালে সিজিব। এতিয়া এখন হেতাৰে লৰাই দিয়ক। লৰাই হ'লে তাতে আধা কাপ বাকলি গুচাই লোৱা মটৰ দিব। যদি আপোনাৰ ওচৰত ফ্ৰেছ মটৰ নাথাকে তেনেহ'লে ফ্ৰ'জেন মটৰৰ পৰাও এই পুৰি বনাব পাৰি। এতিয়া ভালদৰে মটৰখিনি লৰাই মেলি দি একেবাৰে কম জুইত কিছু সময় সিজিবলৈ দিব, লগতে ঢাকোন লগাই দিব, তেতিয়া সোনকালে সিজিব। আৰু ঠাণ্ডা হ'লে মই মিক্সিত পিচি দিম। এতিয়া ঢাকোন লগাই মটৰখিনি ভালদৰে পিচি লওঁ। এয়া চাওক, আমাৰ মটৰ পেষ্টটো কি ধুনীয়া সেউজীয়া হৈছে নহয়নে? এতিয়া মটৰ পেষ্টখিনি এটা বাতিত উলিয়াই ল'ব। মই ইয়াতে আৰু অকণমান নিমখ দিছোঁ, কাৰণ মই নিমখটো অকণ কম পাইছোঁ। গতিকে আৰু অকণমান মানে আধা চামুচতকৈও কম নিমখ দিছোঁ। আপুনি নিজৰ সোৱাদমতে মিলাই ল'ব, যদি বেছি হয় নিদিব। এতিয়া তাতে আধা কাপ আটা দিব। আপুনি যদি ইচ্ছা কৰে ময়দাও দিব পাৰে, মই কিন্তু আটা হেল্ডি হয় কাৰণে আটা দিছোঁ। এতিয়া এখন চামুচেৰে ভালদৰে মটৰ পেষ্টৰ লগত আটাখিনি সানি ল'ব, মানে মিলাই ল'ব প্ৰথমে। নাইবা আপুনি নিজে হাতেৰেও মিলাব পাৰে, কোনো কথা নাই। যদি অকণমান ঢিলা হৈছে তেনেহ'লে আৰু অকণমান আটা বা ময়দা দি ভালদৰে জোখৰ মতে আটাৰ লাডুটো সানি ল'ব। চামুচতকৈ হাতেৰে মঠিবলৈ বেছি ভাল, কাৰণ চামুচে এটা পৰ্যায়লৈকেহে আমি মিলাবলৈ পাৰোঁ, কিন্তু হাতখন নলগালে ক'ত কাম হ'ব নহয়নে? গতিকে হাত লগাবই লাগিব। হাতেৰে ভালদৰে মঠি লওক। এতিয়া ভালদৰে মঠি হোৱাৰ পিছত সৰু সৰু আটাৰ লাডু কৰি ভালদৰে জোখত লাডু কৰি যাব। এতিয়া আটাৰ সৰু সৰু লাডুবিলাকত অলপ অলপ আটা লগাই ভালদৰে বেলি লওক। আটাইখিনি বেলি ল'ব, তাৰপিছত এখন এখনকৈ ভাজি যাবলৈ সুবিধা হয়। এতিয়া কেৰাহীত তেল গৰম কৰি এখন এখনকৈ ভাজি যাওক। ভাজি থাকোঁতে ইয়াৰ যিটো গোন্ধ, সেইটো গোন্ধই আপোনাক খাম খাম লগাই দিয়ে, খুব ভাল লাগে। চাওক কি ধুনীয়াকৈ ফুলি উঠিছে নহয়নে? ভালদৰে সিজিলে নমাই থ'ব। এইদৰে আটাইখিনি মটৰ পুৰি ভালদৰে এফালৰ পৰা ভাজি যাওক আৰু সিজি হ'লে নমাই ৰাখিব। আমাৰ আটাইখিনি পুৰি ভজা হৈ গৈছে ইতিমধ্যে, আৰু এইখনেই লাষ্ট। আপোনালোকক মটৰ পুৰিখিনি দেখাই দিওঁ। মই আটাইখিনি দেখুওৱা নাই, মাত্ৰ 3-4খনমানহে দেখাইছোঁ, মানে খাবলৈ প্লেটত লোৱাখিনি দেখাইছোঁ। এতিয়া আপোনালোকে এই মটৰ পুৰি মটৰ ঘুগুনি, চানাৰ ঘুগুনি, আলু ভাজি নাইবা যিকোনো তৰকাৰীৰ লগত নাইবা যিকোনো চাটনিৰ লগত বা দৈৰ লগত খাব পাৰে। আশা কৰিছোঁ আজি ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। তেনেহ'লে আজিলৈ আহোঁ আন এটা ৰেচিপিৰ সৈতে আপোনাক লগ পাম। নমস্কাৰ।